20 জানুৱাৰীত অনুষ্ঠিত হ'ব ঠেঙাল স্বায়ত্তশাসিত পৰিষদৰ যি নিৰ্বাচন, এই ঠেঙাল স্বায়ত্ত পৰিষদৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব এইবাৰ 9 নং জালুকনীবাৰী সমষ্টিত এজন যুৱ প্ৰজন্ম নেতা, যিজন যুৱ প্ৰজন্ম নেতাই সুদীৰ্ঘ 10-15 বছৰ ধৰি তেখেতে আচলতে কংগ্ৰেছৰ দুৰ্গত থাকি কাম কৰিছিলে আৰু অৱশেষত এইবাৰ তেখেতে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে থিয় দিছে 9 নং জালুকনীবাৰী সমষ্টিত। এই ঠেঙাল স্বায়ত্তশাসিত পৰিষদৰ যি নিৰ্বাচনী অহা 20 জানুৱাৰীত অনুষ্ঠিত হ'ব তেওঁৰ কাৰণে আচলতে কেনেধৰণে আচলতে তেখেতে প্ৰস্তুতি চলাইছে বা কেনেধৰণে আচলতে প্ৰচাৰ তুংগত কৰিছে তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিছোঁ। মোৰ লগত উপস্থিত আছে মনজিৎ শইকীয়া, আমি তেখেতৰ পৰা জানিবলৈ কিছু কথা চেষ্টা কৰিছোঁ। নমস্কাৰ, মই মনজিৎ শইকীয়া। এই ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত মই এবাৰ 9 নং জালুকনী সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হৈছোঁ। কাৰণ বিগত এটা দশক ধৰি 10টা বছৰতকৈ অধিক কাল মই কংগ্ৰেছ দলৰ জড়িত হৈছিলোঁ, কংগ্ৰেছ দলৰ সেৱা আগবঢ়াইছিলোঁ। কংগ্ৰেছ দলটোক জয় কৰাবলৈ মই কংগ্ৰেছ দলে যিজন ব্যক্তিকে দিয়ে তেখেতকে জয় কৰাত মই কষ্ট কৰি আহিছিলোঁ। কিন্তু বিগত দিনত যিহেতু এজন ঠেঙাল যুৱক হিচাপে এই নিৰ্বাচনটো মই প্ৰথম পাইছোঁ, মানে ঠেঙাল যুৱক হিচাপে এই নিৰ্বাচনটোত প্ৰথম অংশগ্ৰহণ কৰিবলৈ পাইছোঁ এজন নিৰ্দলীয় প্ৰাৰ্থী হিচাপে। আজি দুৰ্ভাগ্য যে মই কংগ্ৰেছ দলটোক 15-20 15টা বছৰ সেৱা কৰাৰ পিছতো আজি এজন মই দলৰ এটা প্ৰাৰ্থীজন পালোঁ। কাৰণ এটা ডাঙৰ প্ৰশ্ন হৈছে যে আপুনি যিহেতু 10-15 বছৰ কংগ্ৰেছৰ লগত জড়িত আছিলে, কিয় আচলতে আঁতৰি আহিবলগীয়া আপোনাৰ পৰিস্থিতিৰ সন্মুখীন? আজিৰ তাৰিখত ভাৰতবৰ্ষত কংগ্ৰেছ দলটোৱে চৰকাৰ গঠন কৰাৰ মূল কাৰণকেইটা আপোনালোকে জানে আৰু আমাৰ ভাৰতবৰ্ষৰ নাগৰিকসকলে জানে যে কংগ্ৰেছ দলটোৰ আদৰ্শ নীতি যথেষ্ট ভাল। আজি প্ৰতিটো ৰাজনৈতিক দলৰে নীতি আদৰ্শখিনি যথেষ্ট ভাল, কিন্তু এই দলটোৰ ক্ষতি কৰা কিছুমান ব্যক্তি আছে যিসকল ব্যক্তিতে নেতৃত্ব লয়। আজি কংগ্ৰেছ দলটো ক্ষতি কৰা মূল কাৰণকেইটা হৈছে এইটো পৈতৃকভাৱে উত্তৰাধিকাৰী হৈ দল পায় আৰু কংগ্ৰেছ দলটোৱে জিকি থকা ব্যক্তিসকলক কেতিয়াও মানে আঁতৰাই পিনে বেলেগ যোগ্য ব্যক্তি নিদিয়ে, মানে যোগ্যতা নাচায়। কংগ্ৰেছ দলটো লয়েলিটি চাই কাৰণে আজি দেখক কংগ্ৰেছ দলটো ভাৰতবৰ্ষৰ পৰা নিচিহ্ন হৈ যাবলৈ লবি কেন্দ্ৰিক কৰি যে তেওঁলোকে জিকি থকা ব্যক্তিসকলক বা যিসকলে আপোনাৰ আজি দেশত পৈতৃকভাৱে পায়। আজি মোৰ ঘৰৰ পৰিয়ালৰ কোনো দিন কংগ্ৰেছ দলৰ নেতা নাছিল, মোৰ ঘৰত কোনো দলৰ প্ৰতিনিধিত্ব তেনেকুৱা কৰা ব্যক্তি নাছিল। মই এজন সাধাৰণ যুৱক হিচাপে যুৱচামৰ নেতৃত্ব দি পিনে আগবাঢ়ি গৈ পিনে কংগ্ৰেছ দলটোত অংশগ্ৰহণ কৰিছোঁ। মই মহাবিদ্যালয় থাকোঁতে ছাত্ৰ একতা সভাৰ নেতৃত্ব দিছিলোঁ, ছাত্ৰ অৱস্থা থাকোঁতে সদৌসম ছাত্ৰ সন্থাৰ নেতৃত্ব দি তিতাবৰ নেতৃত্ব দি পিনে মই আগবাঢ়ি গৈছিলোঁ। পৰৱৰ্তী সময়ত যিহেতু আমাৰ তিতাবৰৰ পৰা মুখ্যমন্ত্ৰীগৰাকী আছিলে, ডেফিনেটলি আমি তিতাবৰ যুৱকসকলে আমি কংগ্ৰেছ দলটোৰ প্ৰতি আকৰ্ষিত হ'ম, যিহেতু আমি তেখেতৰ নামতেই মুখ্যমন্ত্ৰী লিখিলোঁ। শেষলৈকে শিক্ষানুষ্ঠান শেষ কৰালৈকে আমি তেখেতৰ নামেই মুখ্যমন্ত্ৰী হিচাপে ল'লোঁ। তাৰপাছত আমি কংগ্ৰেছ দলটোৰ প্ৰতি আকৰ্ষিত হৈ তিতাবৰ যুৱকসকলে কংগ্ৰেছ কৰিছিলোঁ। কিন্তু বৰ্তমানলৈকে তিতাবৰ এই কংগ্ৰেছ কৰা যুৱকসকলক আজি কংগ্ৰেছ নেতৃত্বই কিন্তু উপযুক্ত সন্মান দিব পৰা নাই, উপযুক্তভাৱে ৰাজনৈতিকভাৱে এটা সংস্থাপন দিব পৰা নাই। আজি আমি এটা ৰাজনৈতিকভাৱে সংস্থাপন বিচাৰিছিলোঁ, আমাৰ ব্যক্তিগত পৰিয়াল চলিবৰ কাৰণে সংস্থাপন বিচৰা নাই। আজি সমাজখনৰ গাঁওখনৰ উন্নতিৰ কাৰণে চিন্তা কৰিছিলোঁ, সেয়েহে মই এই সমষ্টিটোৰ লৈ এটা সপোন দেখিছোঁ যে জালুকনী অঞ্চলটোক লৈ আজি জালুকনীবাৰী অঞ্চলটো যিকেইখন গাঁও ৰেভিনিউ গাঁও পৰে, যিকেইটা অঞ্চল পৰে, আমি জালুকনীবাৰী অঞ্চলটোত থকা যিসকল আমাৰ ব্যক্তি আছে সেই ব্যক্তিসকলৰ উন্নতিৰ কথা, ৰাস্তা পদূলি খোৱা পানী সমস্যা সমাধান কৰিবলৈ মই চেষ্টা কৰিছিলোঁ আৰু সেই সমস্যাসমূহ আমি কংগ্ৰেছ দলৰ প্ৰতিনিধিগৰাকী যোগেদি কৰিব নোৱাৰিলোঁ আৰু তেখেতে ব্যক্তিগত অকল কেৱল মুনাফাৰ কাৰণে তেওঁলোকে কাম কৰিলে। আজি আমি যি ঠাইত উপস্থিত আছোঁ, এটা উন্নয়নৰ নামত এখন ফলক আছে, আপোনালোকে দেখিছে এখন উন্নয়নৰ নামত ফলক আছে, ইয়াৰ কিন্তু ৰাস্তা পদূলি আপোনাৰ ওচৰ পাজৰ মানে বাসিন্দাসকলে দেখিছে ঘৰ আজিও ঘৰ ঠেঙালৰ ঘৰ আজি একেধৰণে আছে, আজি ঠেঙাল ব্যক্তিসকলৰ পৰিয়ালৰ ঘৰ একেই আছে। আজি একেজন ব্যক্তি এই অঞ্চল এই জেগাডোখৰত শাসনত থকাৰ পিছত আজি এইটো ঘৰ থাকিব নালাগিছিলে, এইটো ৰাস্তা থাকিব নালাগিছিলে। আজি খোৱা পানী সমস্যা, আজি বাল্টিঙত এই অলপ আগত বাল্টিঙত পানী নিছে ইঘৰ পৰা সিঘৰ, পুখুৰী পানী আজি তাৰিখতো তিতাবৰত খায়। আজি তিতাবৰৰ পৰা মুখ্যমন্ত্ৰী থকাৰ পিছত 15টা বছৰ মুখ্যমন্ত্ৰী থকাৰ পিছতো তিতাবৰ সমস্যা হিচাপে থাকিলে কংগ্ৰেছ দলে এই সমস্যাসমূহ সমাধান কৰিবলৈ কিন্তু আজি তাৰিখত নল'লে। তাৰপিছত আজি তাৰিখত চৰকাৰ সলনি হ'ল, চৰকাৰ সলনি হোৱাৰ পিছতো আজি তাৰিখত কিন্তু তিতাবত চৰকাৰী পক্ষই একো উন্নয়নৰ কাৰণে নাই কৰা, কাৰণ তিতাবৰ সমষ্টি বিৰোধী পক্ষৰ এজন ব্যক্তিৰ হাতত মানে যিহেতু বিজেপিৰ পৰা শ্যামল কৃষ্ণ হয় আৰু কংগ্ৰেছৰ পৰা পুণ্যেশ্বৰ তেখেতে আপোনাৰ কেনেধৰণে আছিলে আপোনালোকৰ যি নিৰ্বাচনী আচলতে আপোনালোকৰ যি অভিযান আচলতে অভিযান বুলি ক'ব লাগিব কেনেধৰণে আপোনালোকৰ প্ৰভাৱ পেলাব বুলি যিহেতু পুণ্যেশ্বৰ শইকীয়াদেৱে আজি কাউঞ্চিল গঠন কৰাৰ পৰা এডহক কমিটিৰ পৰা আজি তাৰিখলৈকে সদস্য হিচাপে তেখেত আছে, তেখেতে সদস্য হিচাপে থকাৰ পিছত আজি এই অঞ্চলটো উন্নয়নৰ কাৰণে যদি প্ৰকৃতাৰ্থত কাম কৰিলে আজি এই অঞ্চলটো উন্নয়ন যথেষ্ট হ'লহেঁতেন, কাৰণ একেজন ব্যক্তি আছে একেটা দলে আছে, ইয়াত কিন্তু বিৰোধী কোনো নাছিলে।
বিৰোধীয় কোনো শক্তিশালী নাছিলে। তিতাবত বিৰোধী দলৰ কোনো মানে সাংগঠনিক কাম কাজ নাছিলে। জালুকনী অঞ্চলত বিৰোধী দলৰ কোনো সাংগঠনিক কাম কাজ নাছিলে। 10% বিৰোধী দলৰ সাংগঠনিক কাম কাজ আছিলে, 90% কিন্তু কংগ্ৰেছ দলৰ সাংগঠনিক কাম কাজ আছিলে। আজি কিন্তু বিৰোধী দলে ইয়াত আহি পেলাই এই সমষ্টিটো উদ্ধাৰ কৰিব নোৱাৰে। আজি শ্যামলকৃষ্ণ বৰা এটা বিৰোধী দলৰ পৰা আহি আজি কংগ্ৰেছ দলৰ পৰা গৈ পেলাই বিৰোধী দলৰ অংশগ্ৰহণ কৰিছিলে, বেলেগ এটা সমষ্টিত আছিলে। আজি তেওঁ আকৌ নতুনকৈ চোলাটো পিন্ধি পেলাই এই সমষ্টিটোৰ কাৰণে আহিছে। বিৰোধী দলে মানে আজি প্ৰক্ষেপ কৰিছে একেজন ব্যক্তিকে বেলেগ এটা সমষ্টিত নতুন নেতা চোলাই পেলাই। আজি এই নতুন এটা চোলা পিন্ধি আহিলেতো তেওঁ নল'ব। আজি মই গৈ পেলাই ধৰক বেলেগ এটা দললৈ গ'লে নহ'ব, মইতো ৰাইজৰ কাৰণে কাম কৰিবলৈ মোৰ সমষ্টিটো থাকিব লাগিব। মই আজি বেলেগ এটা দললৈ যোৱাহেঁতেন অন্য এটা সমষ্টি দিলেহেঁতেন নিশ্চয় মোক দলে সেইখন বিৰোধী দলে অন্ততঃ সেইখন দিলেহেঁতেন। মই কিন্তু দল ত্যাগ কৰা নাই নাছিলোঁ বা বিৰোধী দলত জইন কৰা নাছিলোঁ। মই নিৰপেক্ষভাৱে আজি সাধাৰণ ৰাইজক লগত লৈ পেলাই আজি মই নিৰ্বাচনটো অংশগ্ৰহণ কৰিম বুলি কৈছিলোঁ। আৰু নিশ্চিতভাৱে ক'ব লাগিব যে আপুনি বিগত 10-15 বছৰ যি কংগ্ৰেছৰ লগত আছিলে, আপুনি দলৰ কেন্দ্ৰিক আচলতে লবি কেন্দ্ৰিক হোৱাৰ কাৰণেই আচলতে দলৰ পৰা আপুনি আঁতৰি আহিছে। নিশ্চয় নিশ্চয় লবি কেন্দ্ৰিক হোৱাৰ কাৰণে, পৰিয়াল কেন্দ্ৰিক হোৱাৰ কাৰণে মই আজি দেশত মানে আজি এই সমষ্টিটোৰ কাৰণে মই মানে দলৰ টিকেটটো নাপালোঁ। আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিল, যিহেতু আপুনি যদি এই স্বায়ত্তশাসিত পৰিষদৰ আপুনি এবাৰ নিৰ্বাচিত হয় আপোনাৰ প্ৰথম পদক্ষেপ প্ৰথম পদক্ষেপ হ'ব আজি প্ৰথম পদক্ষেপটো আমি এটা উন্নয়নৰ প্ৰথম পদক্ষেপ হ'ল ৰাস্তা পথ বট পথ। আজি আমাৰ যদি যোগাযোগ ব্যৱস্থাটো আজি যদি আমি দিছপুৰলৈ দিল্লীলৈ যোগাযোগ ব্যৱস্থাটো কৰিব নোৱাৰোঁ, আমি যদি আজি যোৰহাটলৈ নগৰলৈ বা তিতাবৰ নগৰলৈ যোগাযোগ ব্যৱস্থাটো কৰিব নোৱাৰোঁ, কেতিয়াও আমি উন্নতি নহয়। আজি আমাৰ এই গাঁৱৰ পৰা যদি আমাৰ কৃষকসকলে যদি তেওঁলোকে কৰা খেতি ফচলসমূহ যদি গৈ পেলাই নগৰ অঞ্চলত বা বিভিন্ন অঞ্চলত যদি তেওঁলোকে বিকিব নোৱাৰে, তেওঁলোকে এটা মানে ইনকম নহ'ব। তো এই ৰাস্তা পদূলিকে প্ৰথম লাগিব। আজি আই মাতৃসকলৰ কাৰণে খোৱা পানীটো পৰা প্ৰথম দিব লাগিব, কাৰণ আজি খোৱা পানী বিচাৰি পেলাই ইঘৰ সিঘৰ যাবলগীয়া আছে। কাৰণ আৰ্থিকভাৱে সবল পৰিয়াল কেইটামান থাকে কাৰণ আজি আৰ্থিকভাৱে যিকেইটা সবল পৰিয়াল আছে তেওঁলোকে নিতৰ পানীৰ ব্যৱস্থাটো কৰি দিছে, তেওঁলোকে মটৰ ব্যৱস্থাৰ দ্বাৰা বিভিন্ন ব্যৱস্থাৰ দ্বাৰা তেওঁলোকে পানী ব্যৱস্থা কৰিছে। কিন্তু বাকী ঠেঙাল ব্যক্তিসকলে বা এই অঞ্চলত থকা বাকী অনা ঠেঙাল ব্যক্তিসকলে কিন্তু আজি তাৰিখলৈ পানী ব্যৱস্থাটো নিজে কৰি ল'ব পৰা নাই। সেই পানী ব্যৱস্থাটো কৰিব লাগিব, তাৰপিছত কিবা যদি সুবিধা হয় ব্যক্তিগতভাৱে দিম। কাৰণ ব্যক্তিগতভাৱে নিজৰ পৰিয়ালটো পোহপাল দিয়াৰ দায়িত্ব তেওঁলোকৰ প্ৰতিজন নাগৰিকৰ আছে। আজি প্ৰতিজন ব্যক্তিয়ে তেওঁলোকৰ পৰিয়ালটো পোহপাল দিব পাৰিম বুলি পোহপাল দিবৰ কাৰণে তেওঁলোকে দৈনিক জীৱিকাৰ কাৰণে ওলাই যায়, তেওঁলোকে জীৱিকাৰ কাৰণে ওলায়, তেওঁলোকে অন্নটো যোগাৰ কৰিছে, কিন্তু বাসস্থানটো থাকি গৈছে। আজি দেখিছে সন্মুখত বাসস্থানটো কাম কৰিব পৰা নাই, কিন্তু অন্নমুঠি যোগাৰ কৰি তেওঁলোকে খাইছে। অন্ন বস্ত্ৰ বাসস্থান যেতিয়ালৈকে যোগাৰ কৰিব নোৱাৰে সেই ব্যক্তিজনে সমাজৰ হৈ চিন্তা কৰিব নোৱাৰে। প্ৰথম কথা হ'ল অন্ন বস্ত্ৰ বাসস্থানৰ প্ৰথম ব্যৱস্থা কৰি ল'ব, তাৰপাছত সামাজিক কাম কাজবিলাক কৰিবৰ কাৰণে এই জনপ্ৰতিনিধিসকল আছে। মই সেইকাৰণে এজন জনপ্ৰতিনিধি হিচাপে প্ৰথম কৰ্তব্য যে সামাজিক অনুষ্ঠানবিলাক সামাজিক যি দায়বদ্ধ আছে সেইখিনি কৰিম, তাৰপাছত ব্যক্তিগতভাৱে কাৰোবাৰ এটা বাসগৃহ যোগাৰ কৰিবলৈ ব্যৱস্থা কৰিম বা কাৰোবাৰ আপোনাৰ ব্যক্তিগত যদি নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকৰ এটা সংস্থাপনৰ ব্যৱস্থা কৰিম। আজি কিছুদিন পূৰ্বে মন্ত্ৰী পীযুষ হাজৰিকা আহি ইয়াত কৈছে যে আমাৰ যিকেইটা খণ্ড আপোনালোকৰ যিকেইটা সমষ্টি আছে সমষ্টি আটাইকেইটাতে তেখেতসকলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীয় জয়লাভ কৰিব বুলি কৈছে। তেনেক্ষেত্ৰত আপুনি কি ভাবে যে আপুনি বিজেপি বা কংগ্ৰেছক পৰাভূত কৰি আপুনি নিৰ্দলীয় প্ৰাৰ্থী হিচাপে আচলতে জয়ী হ'ব পাৰিব? প্ৰথম কথা হ'ল এইটো স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনটো হয় জনগোষ্ঠীটোৰ ৰাইজে নিৰ্বাচিত কৰে তেওঁলোকৰ প্ৰতিনিধি। আজি ইয়াত মন্ত্ৰী বিধায়ক বা বিভিন্ন নেতাই আহি পেলাই ক'ব নালাগে যে আমাৰ নেতৃত্ব কোনে ল'ব। আজি মন্ত্ৰী ডাঙৰীয়াই আহি ক'ব নালাগে যে বা মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব নালাগে যে এই অঞ্চলৰ আমুককে দিওঁ, তেওঁলোকে কৰিলে তেওঁলোকে আহিলে ক'লে গুচি গ'ল, তাৰপিছতো ইয়াত থাকিবলৈ আমি কিজনে, তেওঁলোকৰ কথামতে যদি দি দিয়ে, দি দিয়াৰ লগে লগে ৰাইজে ধৰক ভোটটো দি দিয়াৰ লগে লগে তেওঁলোকটো আকৌ গুচি যাবগৈ। মন্ত্ৰী যোৱাৰ পিছত আকৌ তেওঁলোকে আবেদন কৰিব কাক, তেওঁলোকে আপিল কৰিব কাক, তেওঁলোকৰ মতেতো কথা নিদিয়ে আজি তাৰিখত। সেইকাৰণে স্বায়ত্তশাসিত পৰিষদত নিৰ্বাচন 2010 চনত অংশগ্ৰহণ কৰিছিলে। 10 চনত মই এই সমষ্টিটোৰ যিগৰাকী প্ৰাৰ্থী আছিলে কংগ্ৰেছ দলৰ তেওঁ হৈ মই ইলেকশ্যন এজেণ্ট কৰিছিলোঁ, তাৰপিছত 16 চনতো এজেণ্ট কৰিছোঁ। মাজত অহা পঞ্চায়ত নিৰ্বাচন, বিধানসভা নিৰ্বাচন, লোকসভা নিৰ্বাচন, গাঁও পঞ্চায়ত প্ৰতিটো নিৰ্বাচনত মই অংশগ্ৰহণ কৰিছোঁ। ৰাইজৰ মনক বুজি পাইছোঁ আজি এটা প্ৰতিষ্ঠান বিৰোধী ঢৌ আছে কাৰণে আজি কংগ্ৰেছৰ এটা প্ৰতিষ্ঠান বিৰোধী ঢৌ আছে, সেইটো কেতিয়াও বিৰোধী দলে ইয়াত বিজেপি বা অন্য দলে মানে ইয়াত ল'ব পৰা নাই। সেইকাৰণে আজি তেওঁলোকক লগৈ যিখিনি আজি প্ৰতিষ্ঠান বিৰোধী ঢৌ আজি তেওঁলোক আছে সদস্যগৰাকীৰ বিৰুদ্ধে যিখিনি ৰাইজ আছে তেওঁলোকে মানে অট'মেটিকলি নিজে নিজে কাম কাজখিনি কৰিছে, খালি কেৱল মানে মোৰ ব্যক্তিত্বটো ব্যৱহাৰ কৰিছে তেওঁলোকে। যিহেতু আপোনালোকৰ কংগ্ৰেছৰ দুৰ্গত থকা এটা অঞ্চল, এই যিহেতু সমষ্টিটো কংগ্ৰেছৰ দুৰ্গত, কংগ্ৰেছৰ পাৰ্টিজনে আপোনাক কিবা অপকাৰ কৰিব নে? কংগ্ৰেছ পাৰ্টিজন মই অপকাৰ কৰিব বুলি ভবা নাই। আজি 15-20 বছৰ তেওঁ শাসনত থকাৰ পিছত গৌৰৱ গগৈ ডাঙৰে লোকসভাৰ বিৰোধী দলৰ প্ৰতি জনক আনি পেলাই ভোট বিচাৰিবলগীয়া আছে। আজি তিতাবৰ সমষ্টি সন্মানীয় বিধায়কগৰাকীয়ে মানে ভোট বিচাৰিলে যে সেই প্ৰথম কেইটা পদক্ষেপতে মই কংগ্ৰেছত জিকিছোঁ, কাৰণ মোৰ জয় হৈছে সেইখিনিতে কংগ্ৰেছ দলৰ লগত প্ৰাৰ্থীগৰাকীৰ লগত। তেওঁ আজি MPগৰাকীক আহি ভোট বিচাৰিবলগীয়া আছে, তেওঁ আজি বিধায়কগৰাকীক আনি পেলাই গৈছে, আৰু বিৰোধী দলৰ বিজেপি দলৰ আপোনাৰ আজি মন্ত্ৰী আহি পেলাই ভোট বিচাৰিবলৈ। সেয়েহে মই এজন নিৰ্দলীয় প্ৰাৰ্থী, নিৰপেক্ষ প্ৰাৰ্থী, আজি মোৰ জনসাধাৰণে মোক জয় কৰাত সহায় কৰিব, কাৰণ ইয়াত মন্ত্ৰী বিধায়ক MLA এই ইলেকশ্যনটোত
কোনো ফ্যাক্টর নয় মূল ভাবে প্রায় আপোনালোক কংগ্রেস ফ্যাক্টর নয় প্রায় আপোনালোক 2500 মান ভোট আছে ইয়াত তাৰ ভিতৰ কিমান ভোটত আপুনি জিকিম বুলি নিশ্চিত মইটো অলরেডি 1500 ভোট সাপোর্ট পাইছো আৰু মই সাকে সর্বাধিক মানে 2000 ভোট পাম তেওঁলোকে বাকি ভোটখিনি তেওঁলোকৰ তিনিজনৰ মাজত ভাগ হ'ব মই 1500 ভোট পাম বুলি মই আত্মবিশ্বাস আছে অলরেডি মই ইয়াত থকা ব্যক্তিসকলৰ ঘৰ পদূলি মানে 80% পদূলি মই ইতিমধ্যে গৈছোঁ আৰু ব্যক্তিগতভাৱে মই প্ৰায় এতিয়ালৈকে 2000 ব্যক্তি লগ কৰিছোঁ ইয়াৰ পিছত মই চাগে ভবা নাই যাতে মই মানে মোক মানে তেওঁলোকে কংগ্ৰেছে আৰু বিজেপিৰ ক্ষতি কৰিব পাৰিব বুলি।